দুদিন এদিন বাজি কিনে কমি যায়। ভাবিছিলোঁ বিশালে নিজে ষ্টেটমেণ্ট দিলে, বিশালক লাইক যদি সি দোষী অবভিয়াছলি কোৰ্টে সেইখিনি চাব। সো আমি ভাবে আমাৰ ফেমিলিটো বা আমাৰ ফ্ৰেণ্ডছখিনিয়ে কষ্ট নাপাওক। তো সেইখিনি সিদ্ধান্ত লৈয়ে ডি জি পি ছাৰহঁতৰ লগত কণ্টেক্ট কৰি, লিগেল টীমৰ লগত কণ্টেক্ট কৰি আমি জাষ্ট আত্মহিংটো ভাল আছিলে। তো বিহাৰৰ নিউজটো মই আজি দেখি মই ফেক বুলিয়ে ভাবিছিলোঁ, বিকজ মই সি পলাই দিব বুলি ভবা নাছিলোঁ। কাৰণ মই হেৰি কি কয়, সি চাগে পেনিকে কৰিলে চাগে সেইটো চিটুৱেশ্যনত, দাদাহঁতক যিহেতু মিডিয়াই এনেকৈ ইমান টাৰ্গেট কৰি লৈছে, নিৰ্দোষী কৈছে, মোক যেনেকৈ কৈছে মই চিন্দিকে। চ' লং টাৰ্ম ৰিলেশ্যনশ্বিপ হয়, একচুৱেলি বিতৰ্কিত বিষয় সেইটো কাৰণে হৈছোঁ, বিকজ আমি দুয়োটাই যেতিয়াৰ পৰা লগ পাইছোঁ দুয়োটাই দুটা ইটোৰ কামত বিজি থাকোঁ। তাই নিজৰ এটা লাইন আছে যিহেতু তাই অভিনেত্ৰী হয়, চ' শ্বুটিঙত বিজি থাকে বা এনেকৈ হয়, আৰু মই মোৰ নিজৰ এটা লাইন আছে যিহেতু মোৰ মানে গোটেই বন্ধ মানুহৰ লাইফত কেতিয়াও নঘটে, 1%ৰ মানুহৰ লগতে ঘটে, যেনেকৈ আমাৰ লগত এইটো ঘটিছে। চ' এইটো চিটুৱেশ্যন যদি আমি কোপ আপ বা ভালকৈ হেণ্ডেল কৰিব পাৰোঁ, যিহেতু 8 বছৰ একেলগে আছোঁ, চ' এইটো চিটুৱেশ্যন ওলাই গ'লে উইল বি মোৰ ষ্ট্ৰংগাৰ মানে অহা দিনবিলাকত। তো ভালকৈ ইটো বুজিব পাৰিম। চ' সেই মোৰ সেইখিনিয়ে ক'ব লগা আছে। আমি ইটোক বহুত ৰেচপেক্ট কৰোঁ, ইটো কামতো ৰেচপেক্ট কৰোঁ। মোৰ যেতিয়া কাম থাকে তাইও মোৰ খবৰ লৈ থাকে, বা মই তাই যেতিয়া কাম থাকে তাইকো মই ফুল ফ্ৰীডম দিওঁ কৰিবলৈ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।